বাইকাৰৰ ৰূপত মন্ত্ৰী নামনিৰ জিলাই জিলাই ঘূৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্য মানকাছৰ গোৱালপাৰাৰ পাছত আজি বাইকেৰে ধুবুৰী পালেগৈ ৰাজ্যৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য মন্ত্ৰীৰ লক্ষ্য পথ দুৰ্ঘটনা শূন্য অসম দেওবাৰৰ পৰা ৰাজ্যত আৰম্ভ হোৱা পথ সুৰক্ষা জন আন্দোলনৰ অংশস্বৰূপে পুৱাই ধুবুৰীত বাইক চলাই উপস্থিত হ'ল মন্ত্ৰী শুক্লবৈদ্য জিলা সদৰত উপস্থিত হৈ আয়ুক্ত আৰক্ষী অধীক্ষকৰ লগতে বিভিন্ন বিভাগৰ মুৰব্বীৰে বৈঠক মন্ত্ৰীগৰাকীৰ জিলাখনত সংঘটিত দুৰ্ঘটনাৰ কাৰণক লৈ বিশ্লেষণ মন্ত্ৰীগৰাকীৰ পথ সুৰক্ষা জন আন্দোলন নাম দি আমি এটা যাত্ৰা আৰম্ভ কৰিছোঁ যত আমি ৰাইজৰ লগতে বিভিন্ন স্তৰত থকা যিসকল ৰাইজ আমাৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ লগতে অলপ আমি কথা বতৰা কৰিছোঁ পথ সুৰক্ষাৰ কাৰণে পথ দুৰ্ঘটনা ৰোধৰ বাবে নিয়ন্ত্ৰিত গতিত বাহন চলোৱা হেলমেট পিন্ধাৰ লগতে আন আন নীতি নিয়মসমূহ মানি চলিবলৈও আহ্বান মন্ত্ৰীগৰাকীৰ যেনেকুৱা টু হুইলাৰ চলালে হেলমেট মাস্ক হেলমেট লগাবই লাগিব ঠিক তেনেকুৱা কোনো মানুহ যেতিয়াই ড্ৰাইভিং ছিটত বহিব সি কোনো পদ্ধতি ড্ৰিংকছ কৰিব নালাগে ড্ৰিংকছ এণ্ড ড্ৰাইভিংটো সম্পূৰ্ণভাৱে অন্যায় অবৈধ ৰাস্তা ভাল মানে এনেকুৱা নহয় যে ৰাস্তা ভাল হ'লে আমি 150 স্পীডত লৈ যাম গাড়ীখন স্পীডটো কণ্ট্ৰলত থাকিব লাগে ধুবুৰীৰ গৌৰীপুৰ আৰু বাৰাজানত আয়োজিত আন এক কাৰ্যসূচীত অংশ লৈ পুনৰ বাইকেৰে কোকৰাঝাৰ অভিমুখে ৰাওনা হয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ইফালে মন্ত্ৰী শুক্লবৈদ্যৰ এই পদক্ষেপক আদৰণি জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্সযোগে পৰিমল শুক্লবৈদ্যৰ টুইট শ্বেয়াৰ কৰি মুখ্যমন্ত্ৰীয়ে কৰিলে প্ৰশংসা ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী News18 অসম নৰ্থ ইষ্ট বাইকাৰৰ ৰূপত মন্ত্ৰী নামনিৰ জিলাই জিলাই ঘূৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্য মানকাছৰ গোৱালপাৰাৰ পাছত আজি বাইকেৰে ধুবুৰী পালেগৈ ৰাজ্যৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য মন্ত্ৰীৰ লক্ষ্য পথ দুৰ্ঘটনা শূন্য অসম দেওবাৰৰ পৰা ৰাজ্যত আৰম্ভ হোৱা পথ সুৰক্ষা জন আন্দোলনৰ অংশস্বৰূপে পুৱাই ধুবুৰীত বাইক চলাই উপস্থিত হ'ল মন্ত্ৰী শুক্লবৈদ্য জিলা সদৰত উপস্থিত হৈ আয়ুক্ত আৰক্ষী অধীক্ষকৰ লগতে বিভিন্ন বিভাগৰ মুৰব্বীৰে বৈঠক মন্ত্ৰীগৰাকীৰ জিলাখনত সংঘটিত দুৰ্ঘটনাৰ কাৰণক লৈ বিশ্লেষণ মন্ত্ৰীগৰাকীৰ পথ সুৰক্ষা জন আন্দোলন নাম দি আমি এটা যাত্ৰা আৰম্ভ কৰিছোঁ যত আমি ৰাইজৰ লগতে বিভিন্ন স্তৰত থকা যিসকল ৰাইজ আমাৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ লগতে অলপ আমি কথা বতৰা কৰিছোঁ পথ সুৰক্ষাৰ কাৰণে পথ দুৰ্ঘটনা ৰোধৰ বাবে নিয়ন্ত্ৰিত গতিত বাহন চলোৱা হেলমেট পিন্ধাৰ লগতে আন আন নীতি নিয়মসমূহ মানি চলিবলৈও আহ্বান মন্ত্ৰীগৰাকীৰ যেনেকুৱা টু হুইলাৰ চলালে হেলমেট মাস্ক হেলমেট লগাবই লাগিব ঠিক তেনেকুৱা কোনো মানুহ যেতিয়াই ড্ৰাইভিং ছিটত বহিব সি কোনো পদ্ধতি ড্ৰিংকছ কৰিব নালাগে ড্ৰিংকছ এণ্ড ড্ৰাইভিংটো সম্পূৰ্ণভাৱে অন্যায় অবৈধ ৰাস্তা ভাল মানে এনেকুৱা নহয় যে ৰাস্তা ভাল হ'লে আমি 150 স্পীডত লৈ যাম গাড়ীখন স্পীডটো কণ্ট্ৰলত থাকিব লাগে ধুবুৰীৰ গৌৰীপুৰ আৰু বাৰাজানত আয়োজিত আন এক কাৰ্যসূচীত অংশ লৈ পুনৰ বাইকেৰে কোকৰাঝাৰ অভিমুখে ৰাওনা হয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ইফালে মন্ত্ৰী শুক্লবৈদ্যৰ এই পদক্ষেপক আদৰণি জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্সযোগে পৰিমল শুক্লবৈদ্যৰ টুইট শ্বেয়াৰ কৰি মুখ্যমন্ত্ৰীয়ে কৰিলে প্ৰশংসা ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী News18 অসম নৰ্থ ইষ্ট